কি অসুবিধা আছে আপোনাৰ মোৰ কঁকালটো মাজৰটো কঁকালটো বিহাই হেতুৱে অসুবিধা স্যাৰ এতিয়া কিমান বছৰ হল 2 বছৰ মান কিবা ট্ৰিটমেন্ট লৈছে এনে এতিয়াটো ঔষধ খাই আছো ডেকাচলি গৈছিলো ঔষধটো খাই আছো এতিয়া তথাপি ইমান ভাল হোৱা নাই আৰু এনে বিছৰ টেবলেট দিছিল সেইটো খোৱাৰ কাৰণে অলপ ভাল পাওঁ আকৌ হৈ যায় ভাল হ'বলৈ আহিছো মই চেষ্টা কৰি আছো নিজৰ পৰা যিমান ভালকে কৰিব পাৰো ঠিক আছে হ'ব স্যাৰ लंबा सांस लीजिए छोड़िए सांस लीजिए छोड़िए सांस लीजिए छोड़िए सांस लीजिए टाइट टाइट लॉक पहले ही हो गया टाइट पाँच पढ़ के आ